কলাগুরু বৃষ্টিপ্রসাদ ৰাভাদেৱ কুঁৱৰী এটি কবিতা পাঠ কৰিবলৈ ওলাইছোঁ। কবিতাটোৰ শিৰোনাম বিষ্ণু ৰাভা এতিয়া কিমান ৰদে। কবি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি, তুমি সাৰে আছা সাৰে আছো আমি, আৰু সাৰে আছে প্ৰীতি। বিহুৰ তলিত চিফুং বাঁহীৰ কৰুণ সুৰ, বৰগা ভৰুৰ নাচোনৰ তাল ভাগে, জনতাৰ চকু চকুৰ পানীৰে বুৰ। মাছনিশ কোনে ৰাজ আলিয়েদি আক্ষেপ কৰি যায়, বিষ্ণু ৰাভা আজি নাই। নিজান চেলত তুমি সাৰে আছা, সাৰে আছে ক্ৰোৰ ইটাৰ দেৱাল, বন্দী তোমাৰ কণ্ঠৰ সুৰ, নাচোনৰ লয়লাস। তুমি সাৰে আছা সাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি, বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি। বিহু পথাৰত ৰৈ আছো আমি, ৰৈ আছে এয়া মনোৰমা সখী, ৰাজপথ জুৰি নৱ উন্মেষ ধ্বনি, হাজাৰ জনৰ অবিৰাম কুৰুৰে, সকলোৰে মুখ প্ৰশ্নমুখৰ, আজি বিহুৰ ৰাতি। কাৰাগাৰৰ দুৱাৰ কেতিয়া মুকলি হ'ব, বন্দী সৃষ্টিয়ে কেতিয়ানো প্ৰাণ পাব, প্ৰাণহীন আজি গীত মাত সুৰ, প্ৰাণহীন বিহুৰ দৰে বন্দী শিল্পীৰ বেদনাত জাগে, ৰঙা জীৱনৰ উন্মাদনা সঁচা আবেগৰ ৰোল। মাজনিশা কোনে মৰিশালি জুৰি চিঞৰি উঠে, কল্লোল বন্ধু জীৱনৰ কল্লোল। দাস কেপিটেল এঘাৰ পৃষ্ঠা বাকী, মাজনিশা কোন ত্ৰিনয়নে প্ৰহে পোহৰ পোহৰ উদয়াচলত ৰবি, নৱজীৱনৰ প্ৰৱেশ দুৱাৰত ইতিহাস ৰল সাক্ষী। বিষ্ণু ৰাভা আকৌ তুলিকা লোৱা, ইটাৰ দেৱালত আঁকি যোৱা সেই ছবি, যি ছবিত ফুটে হাজাৰ শিল্পীৰ উখ্যান, অখ্যাত জনৰ আশা আবেগৰ। ইটাৰ দেৱালত জিলিকি উঠিছে দাস কেপিটেলৰ সপোন। শেষ নিশা কোনে ৰাজপথেদি ৰিঙিয়াই কৈ যায়, অখ্যাত জনৰ ৰোল লাগি হ'ল হেঙুল হাইতাল ৰঙা। তুমি সাৰে আছা আৰু সাৰে আছে তোমাৰ তুলিকা জীৱনৰ চিৰসখী, তুমি য'ত আছা সৰু কাৰাগাৰ, থিয় একেখনি ইটাৰ দেৱাল, আমি য'ত আছো বৰ পোতাশাল, শত নাগপাখি বন্ধা। তোমাৰে আমাৰে বিহু সন্মিলন হবলৈ বিনি নাই, হিয়া হালধিৰে দেহ মন ধুই আমি গোট খাম নৱজীৱনৰ পুৱা। বিষ্ণু ৰাভা সৌৱা ঘূৰণীয়া বেলি, ৰঙা মুখ ফুটে সঁচা আবেগত মুক্তিৰ কপনি। শেষ নিশা সেয়া অখ্যাত জনৰ সমদল সমগত সমস্তৰে ফুটে, পোহৰ পোহৰ উদয়াচলত ৰবি। ধন্যবাদ।